নমস্কাৰ মই মাস্তানা আৰু মোৰ চেনেল মাস্তানাছ কালেকশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বহুত দিন ভিডিঅ' দিয়া নাছিলোঁ, দিব পৰা নাই আচলতে, কাৰণ বিহু আৰু ঈদ এটা টাইমতে পৰি গ'ল। অলপ ব্যস্ত আছিলোঁ। যিমান পাৰোঁ শ্বৰ্ট ভিডিঅ' বা ষ্টেটাছ লগাবৰ কাৰণেই চেষ্টা কৰিছিলোঁ। আজি বিহু অৱশ্যে পাৰেই হৈ গ'ল, যিখিনি সময়ত মই ভিডিঅ' ভালকৈ দিব লাগিছিলে টাইমত দিব নোৱাৰিলোঁ। সেই গতিকে বিহুটো গ'ল, কিন্তু বিয়া আহি আছে। আপোনালোকে বিয়াবোৰত পিন্ধিবৰ কাৰণে জুৱেলাৰী ল'ব পাৰিব। আজি বহাগী বিদায়ৰ অফাৰ দিব ওলাইছোঁ। বহাগী বিদায়ৰ আজি প্ৰথমটো পাৰ্ট 1 ভিডিঅ' হ'ব, আৰু আপোনালোকৰ যদি ভাল লাগে, বহুত কালেকশ্যন থাকি গ'ল বিহুৰ সময়ত দেখুৱাবৰ কাৰণে, কিন্তু সময়ৰ অভাৱৰ কাৰণে ভিডিঅ' বনাই দিব নোৱাৰিলোঁ। এতিয়া আপোনালোকে ল'ব পাৰিব কালেকশ্যনসমূহ, যিহেতু বহাগী বিদায় অফাৰ দিয়া হৈছে। আৰু কাৰণে মই ভিডিঅ'বোৰ বিচাৰিছিলোঁ, বহুতে ভিডিঅ'বোৰ দিছে। আৰু এতিয়াও যদি কোনোবাই ভাবি আছে বিহুৰ ভিডিঅ' দিম, বিহু নচা বা তেনেকুৱা, মই আগৰ ভিডিঅ'ত গোটেইখিনি ডিটেইলছ জনাই দিছোঁ। কোনোবাই বিহু কেনেকৈ চেলিব্ৰেশ্যন কৰিলে ভিডিঅ' যদি দিব বিচাৰিছে, মোক এতিয়াও আজিও সময় আছে, আপোনালোকে দিব পাৰিব। আৰু বহুতেই দিছে, আপোনালোক সকলোকে বহুত বেছি ধন্যবাদ জ্ঞাপন কৰিছোঁ। এতিয়া কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে আৰম্ভ কৰোঁ। প্ৰথম কালেকশ্যনটো মই পিন্ধি আছোঁ, বনমণিৰ পৰা আৰম্ভ কৰিছোঁ, আৰু বহুত বেছি ধুনীয়া কালেকশ্যন কিছুমান আহিছে। অসমৰ লগতে অসমৰ বাহিৰতো আপোনালোকে বস্তুসমূহ পাৰচেছ কৰিব পাৰিব। এতিয়া প্ৰথম কালেকশ্যন চাওক, বৰ ধুনীয়া এটা বলমণি পিন্ধি আছোঁ। এইটো অভেল শ্বেপত আছে। ইয়াৰিংছটো দেখিছে মই পিন্ধি আছোঁ, অকণমান হেংগিঙত থাকিব। ওচৰৰ পৰা দেখুৱাই দিছোঁ, চাওকচোন বলমণিটো খুব বেছি ধুনীয়া হয়, আৰু তাৰ তলত আছে এডজাষ্ট কৰি পিন্ধিব পাৰিব। ইয়াৰে প্ৰাইচ আহিব অনলি 280 ৰুপিজ, মাত্ৰ 280 টকাত বহুতেই ধুনীয়া এটা কোৱালিটি পাব। এই চাওক, ইয়াৰ কালাৰ অপশ্যন পাব আপোনালোকে ব্লু কালাৰ, ব্লেক কালাৰ, গ্ৰীণ কালাৰ, কালাৰ অপশ্যন থাকিব। ৰেডটো মই পিন্ধি দেখুৱাইছোঁ। এইটো যদি ভাল লাগিছে আপোনালোকৰ, এইটো স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ আহিব অনলি 280 ৰুপিজ। 500 পাৰচেছ কৰিলে শ্বিপিংটো ফ্ৰী থাকিব, আৰু নহ'লে শ্বিপিংটো এক্সট্ৰা 50 ৰুপিজ হ'ব। এইটো অসমৰ ভিতৰতে হয়, অসমৰ বাহিৰত শ্বিপিং এক্সট্ৰা হ'ব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। নেক্সট কালেকশ্যনটো চাওক, জাষ্ট ৱাও কালেকশ্যন হয়। বিহুৰ টাইমতহে আপোনালোকে এইটো কালেকশ্যন পাব লাগিছিলে, কিন্তু মোৰ ভিডিঅ'ৰ টাইমত দিব নোৱাৰিলোঁ। খুব ধুনীয়া কালেকশ্যন, চাওকচোন। এটা বিগ চাইজৰ জোনবিৰি হয়, বহুত ধুনীয়া। আৰু কোনোবাই চিম্পল টাৰ্চেলত বিচাৰিলে চিম্পল টাৰ্চেলতো ল'ব পাৰিব। মই ইয়াৰ হেভি টাৰ্চেলত দেখুৱাইছোঁ। ইয়াৰিংযোৰ থাকিব এইযোৰ। ইয়াৰ কালাৰ অপশ্যন পাব। বেক চাইডটো এবাৰ চাই লওক, খুবেই ধুনীয়া। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ আহিব অনলি 350 ৰুপিজ, মাত্ৰ 350 টকাত পাই আছে। স্ক্ৰীনশ্বট লৈ ল'ব, খুবেই ধুনীয়া। এইটো আহিব ব্লেক কালাৰ। যদি আপোনালোকৰ ব্লেক কালাৰটো ভাল লাগে, তেতিয়াহ'লে ব্লেক কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব। যথেষ্টখিনি দীঘল আছে, গোটেইকেইটাত বহুত ধুনীয়া হয়। দীঘল আছে, আপোনালোকে এডজাষ্ট কৰি পিন্ধিব পাৰিব। এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব। এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব। মাত্ৰ 350 ৰুপিজ, আৰু বিগ চাইজৰ হয়, চাই লওক। নেক্সট কালাৰটো চাওক, এইটো ৰেড আৰু ব্লেক কম্বিনেশ্যনত আহিব। এইটো আহিব ৰেড আৰু ব্লেক কম্বিনেশ্যনত, খুবেই ধুনীয়া। এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব। এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব। মই যিটো পিন্ধি আছোঁ তেনেকুৱা হ'ব টাৰ্চেলবোৰ। পিছফালে এডজাষ্ট কৰি পিন্ধিব পাৰিব, আৰু যদি লংকৈ আপোনালোকে পিন্ধিব বিচাৰে আৰু লংকৈ পিন্ধিব পাৰিব। এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ আহিব অনলি 350 ৰুপিজ, খুবেই ধুনীয়া হয়। ওচৰৰ পৰা যদি মই সম্ভৱ হয় ফটো উঠাই দিম, আপোনালোকে ভিডিঅ'তকৈ বেছি ৰিয়েলত বেছি ভাল পাব। খুব ধুনীয়া হয় কালেকশ্যনবোৰ। নেক্সট কালাৰটো চাওক, এইটো আহিব ব্লু কালাৰ, নেভি ব্লু কালাৰ থাকিব। খুবেই ধুনীয়া। গোটেইকেইটা কালেকশ্যনেই মানে বহুত বেছি ধুনীয়া। কালাৰকেইটা খুবেই ধুনীয়া। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব। যিহেতু মই এডাল পিন্ধি আছোঁ, আপোনালোকে ধৰিব পাৰিছে কিমান দীঘল চুটি হ'ব। এইটো যদি আপোনালোকৰ ব্লু কালাৰটো ভাল লাগে, ব্লু কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব। খুবেই ধুনীয়া কালেকশ্যন, অনলি 350 ৰুপিজ। নেক্সট কালেকশ্যনটো চাওক, এইটো আহিব কমপ্লিট গ্ৰীণ কালাৰ। যদি গ্ৰীণ কালাৰটো আপোনালোকৰ প্ৰয়োজন হৈছে, তেতিয়াহ'লে গ্ৰীণ কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব। কিমান দীঘল আপোনালোকে ধৰিব পাৰিছে। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। খুবেই ধুনীয়া, অনলি 350 ৰুপিজত জাষ্ট ৱাও কালেকশ্যন এটা পাই আছে। নেক্সট দেখুৱাইছোঁ এটা হোৱাইট কালাৰৰ ডুগডুগি। ইমান বেছি মৰম লগা হয় এই ডুগডুগিটো। এয়া চাওক, খুব বেছি ভাল কোৱালিটিৰ আপোনালোকে পাব। প্ৰিমিয়াম কোৱালিটি হয়। বেক চাইডটো এবাৰ চাই লওক। টাৰ্চেলডালো চাব পাৰে, টাৰ্চেলডাল চাই লওক। বলমণি থাকিব গুঠনিটো এবাৰ চাই লওক, কিমান বেছি ধুনীয়াকৈ বনাইছে। এইটো ভাল লাগিলে আপোনালোকে এইটো স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰায় 650 আছিলে। এই অফাৰটো তেতিয়াও চলি আছিলে। বৰ্তমান বহাগী বিদায়ৰ অফাৰ হিচাপত আপোনালোকে পাব অনলি 580 ৰুপিজ, শ্বিপিং ফ্ৰী।
580 টকা শিপিং ফ্ৰীত এই কালেকশ্যনটো পাই আছে। ভাল লাগিলে সোনকালে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। নেক্সট এটা আপোনালোকক জেঠি পতা ছেট দেখুৱাব ওলাইছোঁ। এইটো চাওক, জেঠি পতা ছেট খুবেই ধুনীয়া আৰু বলমণি টৰ্চেলত থাকিব। ধুনীয়াকৈ গুঠনিটো এবাৰ চাই লওক, খুবেই ধুনীয়া এটা গুঠনি হয়। এইটো টৰ্চেলডালো দেখিছে আপোনালোকে নিশ্চয়। এইটো ইয়েৰিংছ থাকিব, ধুনীয়া এযোৰ ইয়েৰিংছ থাকিব। এয়া ইয়েৰিংছটো যিটো জেঠি পতা ডিজাইনৰ লকেটটো আছে সেইটো ডিজাইনতে থাকিব। যদি আপোনালোকৰ ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব। ভাল লাগিলে একদম লাষ্ট অফাৰ প্ৰাইচ আপোনালোকে পাব 400 ৰুপিজ। মাত্ৰ 400 টকাত এই কালেকশ্যন পাই আছে। সোনকালে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত বুকিং কৰি ল'ব। লাষ্ট অফাৰ এইবোৰ, আজি যিখিনি কালেকশ্যন দেখুৱাইছোঁ এইবোৰ চব লাষ্ট অফাৰ হয়। সোনকালে বুকিং কৰি ল'ব। ইয়াৰ উপলক্ষে এইবোৰ আপোনালোকে ধামাকা অফাৰত পাই আছে। এইটো প্ৰায় আপোনালোকে বৰ্তমান পাব মাত্ৰ 400 টকাত। মাত্ৰ 400 টকাত বলমণি টাৰ্চেলৰ সৈতে এটা ইউনিক ডিজাইন হয়, আৰু ঝুমকাযোৰ চাওক, ইয়েৰিংযোৰ চাওক, ধুনীয়াকৈ এটা ময়ূৰ থাকিব, জোনবিৰি থাকিব, তলত ঝুমকা। মাত্ৰ 400 টকাত এই ধুনীয়া কালেকশ্যনটো পাই আছে। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। অনলি 400 টকা। সোনকালে বুকিং কৰিব। ষ্টক লিমিটেড আৰু ষ্টক ক্লিয়াৰ কৰিবৰ কাৰণেহে ধামাকা অফাৰ দিয়া গৈছে। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। এতিয়া দেখুৱাইছোঁ ব্ৰাইডে পিন্ধিব পৰা কেইটামান কালেকশ্যন। ব্ৰাইড হিচাপে আপোনালোকে পিন্ধিব পাৰিব এটা বিগ চাইজৰ মেজবিৰি, যিটো আমাৰ মুঠি খাৰু ডিজাইনত বনাইছে। এই চাওক, মুঠি খাৰু ডিজাইনত বনোৱা এটা বিগ চাইজৰ মেজবিৰি হয়। দেখিছেনে? বহুত ধুনীয়া হয়। গোটেই ডিজাইনটো আমাৰ মুঠি খাৰু ডিজাইনটোত বনাইছে। বেক চাইডটো এনেকুৱা থাকিব, বেক চাইডটো এনেকুৱা হ'ব আৰু ডাঙৰ মটৰমণিটোত বনাইছে। এইটো ডাঙৰ মটৰমণি চেইনত থাকিব। পিন্ধিলে আপোনাৰ যথেষ্টখিনি লঙত আহিব। যদি দীঘল ছেট এটা এনেকৈ পিন্ধিম বুলি ভাবিছে তেতিয়াহ'লে ইউনিক ছেট এটা পিন্ধিব পাৰে। পিন্ধিলে যিহেতু আজিকালি মুঠি খাৰুযোৰ পিন্ধাই যায়, তাৰ লগত আপোনালোকে এই ছেটটো ল'ব পাৰিব। আৰু ধামাকা অফাৰ, প্ৰাইচ আহিব অনলি 450 ৰুপিজ। প্ৰাইচ আহিব অনলি 450 ৰুপিজ। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। অনলি 450 ৰুপিজত ধুনীয়া কালেকশ্যনটো পাই আছে। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। বিগ চাইজৰ মটৰমণিৰ সৈতে বহুত মৰম লগা এটা কালেকশ্যন। স্ক্ৰীনশ্বট লৈ ল'ব। নেক্সট আৰু এটা ছেট দেখুৱাইছোঁ। এইটো আহিব পিংক আৰু হোৱাইট ষ্টনৰ ডাবল লেয়াৰ জোনবিৰি। বেক চাইডত আপোনালোকৰ এনেকৈ চেইন থাকিব, ধুনীয়াকৈ এডজাষ্ট কৰি পিন্ধিব পাৰিব। ইয়েৰিংযোৰ দেখিছেন, ধুনীয়াকৈ হেংগিঙত আছে, পিংক আৰু ব্লু ষ্টনত আছে। ধুনীয়া চেইনত থাকিব, ডাবল লেয়াৰ জোনবিৰি। বহুতে বিচাৰি আছিলে। এইটো আপোনালোকে পিংক হোৱাইটতো পাব, ব্লু হোৱাইটতো পাব। ব্লু হোৱাইটটো অলপ ইউনিক হয়, কিবা ড্ৰেছৰ লগত পিন্ধিব ইচ্ছা কৰিলে পিন্ধিব পাৰিব। খুবেই ধুনীয়া। প্ৰাইচ আহিব অনলি 350 ৰুপিজ। মাত্ৰ 350 টকাত। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। নেক্সট আৰু এটা ডিজাইন দেখুৱাইছোঁ। ব্ৰাইড হিচাপে পিন্ধিব পাৰিব। বহুতে বিচাৰি আছিল যে আমি অলপ ৰিজনেবল প্ৰাইজত, কম প্ৰাইজত পোৱা ব্ৰাইডেল কালেকশ্যন দেখুৱাব। সেনেকুৱা কালেকশ্যন দেখুৱাইছোঁ। যিহেতু অফাৰ চলি আছে সেইকাৰণে ভাবিলোঁ আপোনালোকক দেখুৱাই দিওঁ। এই কালেকশ্যনসমূহ অফাৰতে দি দিওঁ। বিৰাট ধুনীয়া লিভ ডিজাইনত আছে আৰু এইখিনি আপোনালোকে যথেষ্টখিনি দীঘল হ'ব। ব্ৰাইড হিচাপে লং ছেট এটা যদি আপোনালোকে পিন্ধিব খোজে, এই ছেটটো আপোনালোকে পিন্ধিব পাৰিব। খুবেই ধুনীয়া আৰু মান্তাচা ডিজাইনত আছে। দেখিছেনে? বহুতেই ধুনীয়া। বেক চাইডটো এবাৰ চাই লওক, খুব ধুনীয়া হয়। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। প্ৰাইচ আহিব অনলি 400 ৰুপিজ। মাত্ৰ 400 টকাত এই ধুনীয়া কালেকশ্যনটো পাই আছে। স্ক্ৰীনশ্বট লৈ ল'ব। মাত্ৰ 400 টকা। যথেষ্টখিনি দীঘল আছে, লং ছেট হিচাপত পিন্ধিব পাৰিব। স্ক্ৰীনশ্বট লৈ ল'ব। অনলি 400 ৰুপিজ। নেক্সট যিটো কালেকশ্যন দেখুৱাব ওলাইছিলোঁ, আপোনালোকে বহুতে বিচাৰি থকা এটা কালেকশ্যন। এইটো চাওক, বহুত বেছি ধুনীয়া এটা মেজবিৰি হয়। একদম ওচৰৰ পৰা দেখুৱাইছোঁ। এই মেজবিৰিটো আপোনালোকে বেক চাইডটো চাই ল'ব পাৰে। বেক চাইডটো আহিব এইটো টাৰ্চেলডাল, ধুনীয়াকৈ এইডাল থাকিব টাৰ্চেলডাল আৰু ইয়েৰিংছটো ডাবল লেয়াৰ থাকিব। প্ৰাইচটো শুনিলে আপোনালোকেও আচৰিত হ'ব। এইটো আজি আপোনালোকে একদম অফাৰ প্ৰাইচ, যিটো আপোনালোকে বহাগী বিদায়ৰ কাৰণেহে পাইছে। অনলি 450 ৰুপিজ। মাত্ৰ 450 টকাত এই ধুনীয়া কালেকশ্যনটো পাই আছে। ভাল লাগিলে সোনকালে স্ক্ৰীনশ্বট ল'ব আৰু বুকিং কৰিব। মাত্ৰ 3 পিচ আছে, সোনকালে বুকিং কৰি ল'ব। অনলি 450 ৰুপিজ। এবাৰ চাই লওক, গোটেইখিনি ষ্টনৰ কাম কৰা আছে। ষ্টক লিমিটেড আছে, সোনকালে বুকিং কৰি ল'ব। আকৌ এবাৰ দেখুৱাইছোঁ কাৰণ বহুত বেছি ধুনীয়া এটা কালেকশ্যন হয়। আজি কালেকশ্যনসমূহ ইয়াতে সামৰিছোঁ। নতুন নতুন কালেকশ্যন লৈ আকৌ আহিম। বহাগী বিদায় চেল এইকাৰণেই দিছোঁ যাতে আপোনালোকে
সেই অফাৰটো আকৌ ল'ব পাৰে কাৰণ মই যিটো চেল ভিডিঅ' দিছিলোঁ তাতে আৰু কেইটামান চেল ভিডিঅ' দিম বুলি ভাবিছিলোঁ কিন্তু সময় নাপালোঁ তেনেকৈ একেলগে যিহেতু প্ৰগ্ৰেমবোৰ আহি গ'ল দিব নোৱাৰিলোঁ গতিকে আপোনালোকে সেই সুযোগটো আকৌ ল'ব পাৰিব তাতকৈও আৰু অফাৰ প্ৰাইজতহে দি আছোঁ গতিকে আপোনালোকে অফাৰবোৰ মিছ নকৰিব সোনকালে বুকিং কৰি ল'ব আৰু কমেণ্টবোৰ কৰি যাব কমেণ্ট কৰিলেও তাৰ মাজতে এগৰাকীক মই গিফ্ট দিওঁ আপোনালোকে কমেণ্টবোৰ কৰি গৈ থাকিব তাৰ মাজতে আপোনালোকক এগৰাকীক গিফ্ট দিয়া হ'ব আৰু লগতে আপোনালোকে বহাগী উৎসৱ যিটো আমি পালিছিলোঁ আৰু সকলোৱে লগ হৈ আপোনালোকে যিসকলে ভিডিঅ' দিম বুলি ভাবি আছে আপোনালোকে সোনকালে ভিডিঅ'বোৰ সেন্ড কৰিব আজি বা কাইলৈৰ ভিতৰত সোনকালে সেন্ড কৰিব নহ'লে দীঘলীয়া হৈ আছে টাইমটো মই সোনকালে এডিট কৰি আপোনালোকৰ ওচৰলৈ দিব লাগে গতিকে যিসকলে ভিডিঅ' কৰি থৈছে আজি বা কাইলৈৰ ভিতৰত আপোনালোকে সেন্ড কৰিব ভিডিঅ'সমূহ আজিলৈ ইয়াতে সামৰিছোঁ ধন্যবাদ